কালি পৰা মই একোৱে কোৱা নাই। মই তোৰ কাৰণে খোৱাৰ যোগাৰ কৰোঁ। যোৱা যোৱা। ইহঁতৰ গাঁওখনৰ ভিতৰত মই ইহঁতৰ ঘৰলৈকে বেছিকে আহোঁ, কাৰণ এই যে স্বপ্নৰ্মাক, যে স্বপ্নৰ্মাক মানে মোৰ বৰমা, বৰমাই মোক নিজৰ ল'ৰা বুলি ভাবে জান, কিমান যে মৰম কৰে, কিমান যে আদৰ কৰে, নকবি আৰু। মনোজ, এওঁ কোন হয়? অঁ, এওঁ এওঁ আশা, এওঁ স্বপ্নৰ ভনীয়েক। এইৰ নামটো যেনেকৈ আশা, সেইৰ মনত বহুত আশা আছে জানো, বহুত সপোন আছে। কিয়, মই জানো তোমাক কালি কৈ থৈ যোৱা নাছিলো, তুমি মোৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবা দেই, মোৰ কলেজত ফ্ৰেচাৰ্ছ আছে। ফ্ৰেচাৰ্ছত পালা? অঁ, কালি আমাৰ কলেজত মই বেষ্ট ফ্ৰেচাৰ্ছ এৱাৰ্ড পালো ভণ্টি। তই আকৌ সেইগাল খাই আহিলি ন? তোমালোক দেখোন এইখিনি পালা, আৰু আজি যে তুমি মোক তেনেকে ক'লা, তুমি জানা ন, মই এইখন খাই পৰা পিঠৰ লোৱা নহয়, মই বাচ্চা কালৰ পৰা খোৱা লোৱা হয়বিলাক, মই তোমালোকবিলাকক খাবলৈ শিকাই দিয়া নাই দেই। অ, মই চবকে কৈছো, মাদক দ্ৰব্য স্বাস্থ্যৰ কাৰণে হানিকাৰক, অ হ'লেও আমি খাওঁ, অ খাব নাপায়। তুমি ওচৰত দেখ দেই মোৰ আসাধন, জানানে তুমি মোৰ, তুমিয়েই মোৰ কেঁচাধন, জানানে তুমি মোৰ, তুমিয়েই মোৰ কেঁচাধন।